যুদ্ধোন্মাদ আৰক্ষী আৰু দুৰ্বৃত্তৰ দল, ড্ৰাগছ বিৰোধী অভিযানত বাধা দুৰ্বৃত্তৰ, দুৰ্বৃত্তক খেদিবলৈ সৈন্যলৈ গুলী আৰক্ষীৰ, লংকাৰ ড্ৰাগছ সাম্ৰাজ্যত এছটিএফৰ অভিযানৰ সময়তেই ঘটি গ'ল ভয়ংকৰ অঘটন। শনিবাৰে সন্ধিয়া লং লংকাৰ নখুটি অঞ্চলৰ ৰামসিং গাঁৱত চলিছিল এছটিএফৰ ড্ৰাগছ বিৰোধী অভিযান। অভিযানৰ বাবে গুৱাহাটীৰ পৰা গৈছিল এছটিএফৰ 4-5 জনীয়া এটা দল। দলটোৰ গন্তব্যস্থল ৰামসিং গাঁৱৰ কুখ্যাত আইনুদ্দিনৰ ঘৰ। গোপন সূত্ৰে এছটিএফে লাভ কৰা তথ্যমতে ঘৰটোত মজুত ৰখা হৈছে 110টা চাবোনৰ বাকচত বুজন পৰিমাণৰ ড্ৰাগছ। কিন্তু এছটিএফৰ অভিযানৰ মাজতেই সূত্ৰপাত ঘটিল ভয়ংকৰ পৰিস্থিতিৰ। অভিযানকাৰী দলক ভেটা দিবলৈ ওলাই আহিল দুৰ্বৃত্তৰ দল। এটা সময়ত পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰাত গুলী চলাবলৈ বাধ্য হ'ল আৰক্ষী। আৰক্ষীয়ে শূন্যলৈ ফুটাব লগা হ'ল কেইবাজায়ো গুলী। দুৰ্বৃত্তৰ দলে দাৰে ঘপিয়াই ঘপিয়াই বিস্তৰ ক্ষতি সাধন কৰে আৰক্ষীৰ বাহন। ঘটনা সন্দৰ্ভত কেইবাজনো অভিযুক্তক কৰায়ত্ত কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ইয়েতো আমাৰ পুলিচ টীম লগত অল্টাৰকেশ্যন হৈছিলে। আমাৰ পুলিচ টীম চিভিল ক্লথছত আছিলে, সেইকাৰণে ইয়েতো চিক্ৰেট হিচাপে অপাৰেশ্যন আছিলে। তো অল্টাৰকেশ্যনত মানে কিবা সেইটো হৈছিলে। তাৰপিছত ইমিডিয়েটলি যেনেকৈ আমি গম পাইছিলোঁ, আমাৰ বেকআপ টীমটো আমি পঠাই দিছোঁ আৰু গোটেই মানুহ এতিয়া আমি আইডেণ্টিফাই কৰি দিছোঁ। এতিয়া 8টা মানুহ আমি আইডেণ্টিফাই কৰিছোঁ বাই নেম। আৰু অলৰেডি গোটেই ৰাতি আমি গাঁৱত অপাৰেশ্যন চলাইছোঁ, খোদপোচ কৰিছোঁ, তদন্ত কৰিছোঁ। তাৰপিছত এতিয়া 6-7টা মানুহ আমি এতিয়া অৰেষ্ট কৰিছোঁ আৰু এতিয়া আমি চালান কৰি দিম। ইফালে পৰিস্থিতি আৰু ঘটনাৰ তদন্তৰ বুজ ল'বলৈ নিশাই নখুটি পহৰা চকীত উপস্থিত হয় আৰক্ষী অধীক্ষক আৰু অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলী। হুজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট।